আপনি গুৱাহাটীত বাস করে নেকি? যদি গুৱাহাটীত থাকে তেতিয়াহলে মালিগাঁওৰ পৰঠা হাউচৰ বিষয়ে হয়তো নিশ্চয় জানে। হয়তো খুব কম সংখ্যক লোক ওলাব যিসকলে পৰঠা হাউচৰ বিষয়ে নাজানে। প্ৰায় সকলোৱে মালিগাঁওৰ এই পৰঠা হাউচৰ বিষয়ে জানে। প্ৰতিদিনে পৰঠা হাউচত পৰঠা খাবলৈ ভিৰ কৰে বহু গ্ৰাহকে। পিছে আপুনি জানেনে দোকানখনৰ নাম পৰঠা হাউচ কেনেকৈ হ'ল? এই দোকানখনৰ সৈতে হয়তো বহুতৰে স্মৃতি জড়িত আছে, বহু আবেগ জড়িত হৈ আছে, কিয়নো প্ৰায় 28 বছৰ পূৰ্বে আৰম্ভ হৈছিল এই দোকানখন। প্ৰথমতে দোকানখনৰ নাম পৰঠা হাউচ নাছিল। মানুহৰ মুখে মুখে দোকানখনৰ নাম পৰঠা হাউচ হিচাপে প্ৰচলিত হ'ল আৰু তাৰ পাছতেই গৰাকীয়ে দোকানখনৰ নাম ৰাখিলে পৰঠা হাউচ। মোৰ নামটো সুৰজিৎ মজুমদাৰ, মজুমদাৰ ঘৰ মালিগাঁৱে। মোটামুটি আৰম্ভণিটো 97ত, কিন্তু পৰঠা আমি বিক্ৰী কৰা আৰম্ভ কৰিলোঁ 2000 চনৰ পিছত। তাৰপিছত আগতে চাহ বিকিছিলোঁ, চাহ বিস্কুট বিকিছিলোঁ। মোটামুটি 28-29 বছৰ হ'ল। নামটো কাষ্টমাৰে দিয়া, নিজে লিখা নাই, আমি নিজে নাম দিয়াটো বেলেগ আছিল। তাৰ কাষ্টমাৰে পৰঠা হাউচ খাওঁতে খাওঁতে পৰঠা হাউচ হৈ গ'ল। এতিয়া আমি পৰঠা হাউচ নামতে ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ, হ'ল এইটো মোটামুটি 20 বছৰ হ'ল। তাৰে আগতে বেলেগ আছিল। পৰঠাটোৰ হেৰিটো বেছি আৰু, ৰেপুটেশ্যনটো বেছি, গুডউইলটো বেছি, সেইটো প্ৰচাৰ বেছি হৈছে। এইটো পৰঠা হাউচ বুলিয়ে জানে, সেইটো ৰোল পায়, চাওমিন পায়, সেইটো আমাৰ দিনটোৱে থাকে গম পাইছে। আমাৰতো সৰু জেগাটো, 8-10 জন বহিলে ফুল হৈ যায়, গতিকে হিচাপত ভিৰ দেখা পায়। আমাৰ ল'ৰাইতো আছে 6-7 জন, সেইকাৰণে ভিৰ ভিৰ লাগে, আছে তথাপি মুভমেণ্টটো আছে, মানুহৰ মুভমেণ্ট আছে, ভালেই লাগে। মানুহে নাম কৰিছে, সেইটো মানুহৰ আশীৰ্বাদ বুলি ক'ব লাগিব। মানুহৰ মুখে মুখে নাম হৈ গ'ল আৰু। কাষ্টমাৰে কৈছে পৰঠা হাউচ বুলি ক'লে চিনি পায়, আৰু পৰঠা হাউচ কয় যে মালিগাঁও পৰঠা হাউচ কওঁতে কওঁতে এনেকৈ নামটো হৈ গ'ল। সেইটো আমিও মানুহে দিয়া মানে আৰু ঈশ্বৰে দিয়াৰ দৰে হয়, গতিকে এই নামেই কৰি দিলোঁ আমি। চলি আছে মোটামুটি, চলি আছে। মানুহৰো কপাৰেশ্যন আছে বহুত, আমাক ভাল পোৱা মানুহ বহুত আছে, আমাক সন্মান কৰে আৰু ৰেচপেক্ট কৰে, কপাৰেটো কৰে, ভালেই। আমি বেছিভাগ মানুহে ভাল মানুহেই পাইছোঁ। আহে এনেই চবৰ লগতে কথা বতৰা সম্ভৱ নহয়, ব্যস্ত থাকা যায়, এই দূৰৰ দূৰৰ পৰাও আহে। যেনেকৈ কিছুমানে ৰানিঙত যায় আছে, এয়াৰপৰ্ট যায় আছে, আমাৰ পৰা খাই লৈ যায়, কিন্তু ইয়াৰে নহয়, অসমৰে নহয়, বাহিৰত পায়, ভাল পায়, ভাল পায়। আৰু কিছুমান আমাৰ যেনেকৈ এই যে উবেৰৰ মানুহ, ৰিক্সা চলোৱা মানুহ, অ'টো চলোৱা মানুহ, সিহঁতৰ মানুহ বাহিৰৰ মানুহ আহিলে লৈ আহে আমাৰ তাত। উপাৰ্জনটো উপাৰ্জন ঠিকে আছে, মোৰ 6-8 জন দাদা আছে, মোৰো আছে, আমি দুটা ভাই ককাই, ঠিকে আছে, আমি ভালকৈ চলি আছোঁ।